Student, I am going to discuss with you a poem, The Lake is Yellow in Innisfree. It is written by William Butler Yeats. এই কবিতাটো সাধাৰণতে ক্লাছ 9ৰ both SEBA and CBSE পাঠ্যপুথিৰ অন্তৰ্গত. So, both stream of student, SEBA and CBSE, listen it carefully and try to understand. First, I am going to read the poem line by line. I will arise and go now and go to Innisfree. And a small cabin built there of clay and what else made. 9 bean rows will I have there, a hive for the honeybee, and live alone in the beloved glade. And I shall have some peace there, for peace comes dropping slow, dropping from the vales of the morning to where the cricket sings. There midnights all a glimmer, and noon a purple glow, and evenings full of the linnet's wings. I will arise and go now, for always night and day. I hear the lake water lapping with low sounds by the shore, while I stand on the roadway or on the pavement grey. I hear it in the deep heart's core. এতিয়া আকৌ কবিতাটো লাইন বাই লাইন বোথ আছামিজ এণ্ড ইংলিছ দুয়োটাতে এক্সপ্লেইন কৰিম, তোমালোকে মন দি শুনিবা. I will arise and go now and go to Innisfree. I will arise and go now and go to Innisfree. মই উঠিম আৰু এতিয়া যাম আৰু Innisfree যাম. And a small cabin built there of clay and what else made. আৰু তাত এটা সৰু পজাঘৰ সাজিম বোকা মাটি আৰু কাঠৰ মাৰিৰে. 9 bean rows will I have there, a hive for the honeybee. তাত মই 9 শাৰী বিন লগাম মৌমাখিৰ বাবে এখন মৌচাক. And live alone in the beloved glade. আৰু মৌমাখিৰ গুণগুণনিত সেই বননিত মই অকলশৰে থাকিম. তোমালোকে নিশ্চয় বুজিবলৈ চেষ্টা কৰিছা. এতিয়া ইয়াৰ ৱৰ্ড মিনিং বোথ ইংলিছ এণ্ড আছামিজ আমি ডিছকাছ কৰিম. এৰাইজ, এৰাইজ মানে উঠা. গো মানে যোৱা. নাও মানে এতিয়া. Innisfree মানে মুকলি স্থান. কেবিন সৰু ঘৰ কোঠৰী. বিল্ড মানে সজা. ক্লে মানে বোকা মাটি. ৱাটেল কাঠৰ মাৰি ডাল. বিন এবিধ পাচলি. ৰ'জ শাৰী. হাইভ মৌবাহ. হনিবি মৌমাখি. লিভ বাস কৰা. এলন অকলশৰে অকলে. লাউড উচ্চ ডাঙৰ. গ্লেড বনেৰে পৰিপূৰ্ণ ঘাঁহনি. এয়া হ'ল ফাৰ্ষ্ট ষ্টেঞ্জাৰ ভাঙনি. এতিয়া আমি ছেকেণ্ড ষ্টেঞ্জাৰ ক'ম. এণ্ড আই শ্বেল হেভ ছাম পিচ দেয়াৰ, ফৰ পিচ কামছ ড্ৰপিং শ্ল'. মই কিছু শান্তি পাম কাৰণ শান্তি লাহে লাহে আহে. ড্ৰপিং ফ্ৰম দ্য ভেলছ অৱ দ্য মৰ্ণিং টু হোৱেৰ দ্য ক্ৰিকেট ছিংছ. ৰাতিপুৱা পুৱাৰ আচ্ছাদন ভেদি য'ত জিলিপুকে গান গায়. দ্য মিডনাইটছ অল এ গ্লিমাৰ এণ্ড নুন এ পাৰ্পল গ্ল'. তাত মাজনিশা ধিমিক ধামাক পোহৰ আৰু দুপৰীয়া ৰঙানীলা চমক. এণ্ড ইভিনিংছ ফুল অৱ দ্য লিনেট উইংছ. আৰু আবেলি বহুতো লিনেট চৰাই পাখি ধপধপাই উৰি থাকিব. এয়া হ'ল ছেকেণ্ড ষ্টেঞ্জাৰ ভাঙনি. এতিয়া তাৰ ৱৰ্ড মিনিংবোৰ চোৱা. পিচ মানে শান্তি. শ্ল' মানে লাহে লাহে. ড্ৰপিং মানে পৰা. ভেলছ মানে পৰ্দা.
আচ্ছাদন আৱৰণ ক্ৰিকেট জিলিপু ছিঙিং গান গাই থকা মিডনাইট মাজনিশা গ্লিমাৰ ধিমিক ধামা পোহৰ নুন দুপৰীয়া পাৰ্পল ডাঠ ৰঙা নীলা ৰং গ্লো উজ্জ্বল চমক ইভিনিং আবেলি ফুল পৰিপূৰ্ণ লিনেট এবিধ গান গোৱা চৰাই পিংছ পাখি এয়া হ'ল তাৰ ৱৰ্ড মিনিং এতিয়া আমি থাৰ্ড ষ্টেণ্ডালৈ যাওঁ তাত আছে আই উইল এৰাইজ এণ্ড গ' নাও ফৰ অলৱেজ নাইট এণ্ড ডে I hear the lake water lapping with low sounds by the shore, while I stand on the roadway or on the pavement grey. I hear in it the deep heart score. আকৌ এবাৰ কৈ দিছোঁ I will arise and go now for always night and day. মই সাৰ পাম আৰু এতিয়া যাম সদায় দিন আৰু ৰাতিৰ বাবে I hear the lake water lapping with low sound by the shore. মই বিলৰ পানীৰে পাৰত মৃদু খুন্দা মৰা শব্দ শুনিবলৈ পাওঁ while I stand on the roadway or on the pavement grey. মই যেতিয়া ৰাস্তাত থিয় হৈ থাকোঁ বা ধূসৰ বৰ্ণ পদপথত I hear it the deep heart score. মই হৃদয়ৰ গভীৰ কোণৰ পৰা ইয়াক শুনিবলৈ পাওঁ এয়া হ'ল অসমীয়া ভাঙনি এতিয়া ইয়াৰ শব্দ অৰ্থবোৰ শুনা অলৱেজ মানে সদায় হেয়াৰ মানে শুনা লেক মানে বিল বা হ্ৰদ লেপিং মৃদুভাৱে খুন্দা মৰা ল নিম্ন চাউণ্ড শব্দ চৌৰ পাৰ ষ্টেণ্ড থিয় হৈ থকা ৰোডৱে ৰাস্তা বাটপথ পেভমেণ্ট পদপথ গ্ৰে ধূসৰ বৰ্ণ ডিপ গভীৰ হাৰ্ট মন হৃদয় কোৰ প্ৰয়োজনীয় অংশ অন্তঃসাৰ এয়া হ'ল কবিতাটো অসমীয়া আৰু ইংৰাজী ভাঙনি এতিয়া আমি ইয়াৰ ছাবষ্টেন্সৰ বিষয়ে ক'ম মন দি শুনিবা ইন দিছ পইম দ্য পয়েট ডেছক্ৰাইব ইনিংছফ্ৰী এজ এ প্লেচ অফ এস্কেপ দ্য পয়েট ৱান্ট টু লিভ দিছ মেটেৰিয়েলিটিক ৱৰ্ল্ড এণ্ড এস্কেপ to the lonely Innisfree. He want to make a small cabin with a clay and what else to stay there alone. The poet wished to grow 9 rows of beans and near bees in a life there. He wants to use them for himself. There he wants to live at peace. The poet knows that peace will not come soon. He finds peace in the vales of the morning, on the singing of crickets. Thereafter, the poet expresses his desire to enjoy the midnight glimmer. The poet wants to enjoy natural beauty, and for that he waits for the sky full of flying linnet birds. These natural scenes will bring peace and harmony to the poet. The poet hears the water of the lapping with the shore. He wants to hear this sound even while he was walking on the roads and grey pavement of the city. এয়া হ'ল সামাৰী মানে সাৰাংশ ইংলিছত তোমালোকক কোৱা হৈছে এতিয়া আমি অসমীয়াত ক'ম এই কবিতাটোত কবিয়ে ইনিংছফ্ৰীক এক মুক্ত স্থান বুলি বৰ্ণনা কৰিছে কবিয়ে এই ভৌতিকবাদী জগতৰ পৰা বাহিৰ হৈ এক অকলশৰীয়া ইনিংছফ্ৰী স্থানলৈ যাব বিচাৰিছে তেওঁ গছৰ ডালপাত আৰু বোকা মাটিৰে এটা সৰু ঘৰ সাজিব বিচাৰিছে আৰু তাত অকলশৰে থাকিবলৈ ইচ্ছা প্ৰকাশ কৰিছে তাত কবিয়ে 9 শাৰী বিন আৰু মৌ পালন কৰিবলৈ বিচাৰিছে সেইবোৰ তেওঁ নিজৰ ব্যৱহাৰৰ বাবে কৰিব বিচাৰিছে তাত কবিয়ে শান্তিৰে বসবাস কৰিব বিচাৰিছে শান্তি সোনকালে নাহে
তেওঁ ৰাতিপুৱা পোহৰৰ আচ্ছাদন মুকলি হোৱাৰ সময়ত জিলি চিঞৰত শান্তি বিচাৰি পায়। তাৰ পাছত কবিয়ে মাজনিশা ধিমিক ধামক পোহৰত আনন্দ উপভোগ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰে। কবিয়ে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ বিচাৰে আৰু তাৰ বাবে কবিয়ে আকাশত লিনেট চৰাই উৰি থকা চাবলৈ অপেক্ষা কৰে। তেওঁ প্ৰাকৃতিক দৃশ্য কবিৰ মনলৈ শান্তি আৰু একতাৰ ভাৱ কঢ়িয়াই আনিব বুলি ভাবে। কবিয়ে বিলৰ পানীৰে পাৰত খুন্দা মৰা শব্দ শুনিবলৈ পায়। এই শব্দটো তেওঁ চহৰৰ পথত খোজকাঢ়ি থাকোঁতে অবিৰতভাৱে শুনিবলৈ ইচ্ছা প্ৰকাশ কৰে। এয়া হ'ল কবিতাটো অসমীয়াৰ সাৰাংশ। তোমালোকে শুনিবা, শুনি বুজিবলৈ চেষ্টা কৰিবা। এতিয়া আকৌ এবাৰ কবিতাটো মাতি দিছোঁ। I will arise and go now and go to Innisfree. And a small cabin built there of clay and wattles made. 9 beans rows will I have there, a hive for the honeybee, and live alone in the bee loud glade. And I shall have some peace there, for peace comes dropping slow, dropping from the vales of the morning to where the cricket sings, the midnight all a glimmer, and noon a purple glow, and evening full of the linnet's wings. I will arise and go now, for always night and day I hear the lake water lapping with low sounds by the shore, while I stand on the roadway or on the pavement grey, I hear in it the deep heart score. এতিয়া আকৌ এবাৰ অসমীয়াত কবিতাটো গাই গৈছোঁ, শুনিবা। মই উঠিম আৰু এতিয়া যাওঁ আৰু ইনিছফ্ৰীলৈ যাম, আৰু তাত এটা সৰু পজাঘৰ সাজিম বোকামাটি আৰু কাঠৰ মাৰিৰে। তাত মই 9 শাৰী বিন লগাম মৌ-মাখিৰ বাবে এখন মৌচাক, আৰু মৌ-মাখিৰ গুণগুণনিত সেই বননিত মই অকলশৰে থাকিম। আৰু মই কিছু শান্তি পাম, কাৰণ শান্তি লাহে লাহে আহে। ৰাতিপুৱা পৰ্দা মেল খাই য'ত জিলিপুকে গান গায়, তাত মাজনিশা ধিমিক ধামক পোহৰ আৰু দুপৰীয়া ৰঙা নীলা ৰঙৰ চমক, আৰু আবেলি বহুতো লিনেট চৰাই পাখি জোকাৰি যায়। মই সাৰ পাম আৰু এতিয়া যাম সদায় ৰাতি আৰু দিনৰ বাবে। মই বিলৰ পানীয়ে পাৰত মৃদু শব্দ মৰা শব্দ শুনিবলৈ পাওঁ। মই যেতিয়া ৰাস্তাত থিয় হৈ থাকোঁ বা ধূসৰ বৰ্ণ পদপথত, মই হৃদয়ৰ গভীৰ কোণৰ পৰা সেই শব্দ শুনিবলৈ পাওঁ। এয়া আকৌ এবাৰ তোমালোকক কবিতাটো অসমীয়ালৈ ৰূপান্তৰ কৰি কোৱা হৈছে। তোমালোকে মন দি শুনিবা, শুনি বুজিবলৈ চেষ্টা কৰিবা। ইয়াৰ পিছত কবিতাটো তোমালোকে নিজে পাঠ্যপুথি উলিয়াই আকৌ এবাৰ বুজিবলৈ চেষ্টা কৰিবা। হ'ব, ধন্যবাদ।